খুদখুরর হাতত পড়ি সর্বশান্ত দুর্ভোগিয়া 50,000 টাকা ধার সুধহ হল গই 5 লাখ খুদখুরর মানসিক নির্যাতনত উপায়ন্তর ঋণগ্রস্ত কিডনি বেছি ঋণগ্রস্তই মারিলে খুদখুরর ধার এই জঘন্য করুণ ঘটনা এইখন অসমরে খুদখুরসে কসাতকৈ ভয়াবহ পুনৰ এবাৰ প্ৰমাণ কৰিলে অভয়াপুৰীৰ এটা ঘটনাই যি সময়ত খুদখুরৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে কঠোৰ অভিযান চলাইছে এই সময়তেই পোহৰলৈ আহিছে খুদখুরৰ মানসিক অত্যাচাৰৰ ভয়ংকৰ কাহিনী এই কুখ্যাত খুদখুৰটো হল সম্প্ৰতি ৰঙাঘৰৰ আলহী হোৱা অভয়াপুৰীৰ ৱাসিৰ আহমেদ ওৰফে ধনু এবছৰ পূৰ্বে অভয়াপুৰীৰ টেংনামাৰীৰ খলিল চেখে পত্নীৰ অসুস্থতাৰ বাবে খুদখুৰ ৱাসিৰ আহমেদ ৰফে ধনুৰ পৰা 50,000 টকা ধাৰি লৈছিল ই ৰিক্সা চালক খলিল চেখে খুদখুৰ ধনুৱে নিৰ্ধাৰিত কৰি দিয়া তাৰিখমতে কেতিয়াবা কেতিয়াবা ধন আদায় দিব নোৱাৰাত সেই ধন কেইটামান মাহৰ ভিতৰতেই 50,000 টকাৰ পৰা হলগৈ 5 লাখ টকা ইফালে ভুক্তভোগী খলিল চেখৰ ওপৰত খুদখুৰ ধনুৱে বৃদ্ধি কৰিলে মানসিক হাৰাশাস্তি এই মানসিক হাৰাশাস্তিৰ মাজতে খুদখুৰ ৱাসিৰ আহমেদ ওৰফে ধনুৱে ই ৰিক্সা চালক খলিল চেখক কিডনি বিক্ৰী কৰিবলৈ প্ৰস্তাৱ দিলে প্ৰথম অৱস্থাত খলিল চেখে কিডনি বিক্ৰী কৰিবলৈ অমান্তি হোৱাত এই খুদখুৰটোৱে ভুক্তভোগীৰ ওপৰত মানসিক চাপ বৃদ্ধি কৰিলে উপায়ন্তৰ হৈ খলিল চেখে কলকাতালৈ গৈ কিডনি বিক্ৰী কৰি কুখ্যাত খুদখুৰ ৱাসিৰ আহমেদ ওৰফে ধনুক ধন আদায় দিলে তো মোক ক'ব লাগছে যে তোর পয়সাখিনি সব মাফ হয়ে যাব মো কিছু পয়সা মাফ হয়ে যাব কিয় কানে ক তোর এটা কাম করবা লাগবে কি কাম করবা লাগবে তো এই কিডনি বেচবা লাগবে মো কিছু আরে মই কিডনি বেচালে ঘরের মানুষগুলা কি করবো মই তো জীবনে তার কিছু করে খাওয়া পারবা নয় তো এনে হোক মোক লই গেল কলকাতা আর এন টাইগার মেডিকেল তাতে লই গেল মোক তো লই যাওয়ার পিছত তাতে এনে রাখি দিল মোক তাতে লই যায় এনে ভয় থাকে কিবা কিবি ট্রিটমেন্ট করবা দিছে আপনার মেডিকেল সেডিকেল করবা দিছে মেডিকেল সেডিকেল করে মোটামুটি পাঁচ মাহ পিছতে মর কিডনি ট্রান্সফার করছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত ভুক্তভোগী খলিল চেখে ন্যায় বিচাৰি কাষ চাপিছিল অভয়াপুৰী আৰক্ষীয়ে এই ঘটনাৰ পিছতেই অভয়াপুৰ আৰক্ষীয়ে খুদখুৰ ৱাসিৰ আহমেদ ওৰফে ধনুক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট